পায়েরিয়া হৈছে আমাৰ দাঁতৰ এক গুৰুতৰ সমস্যা। পায়েরিয়া হলে দাঁতৰ গুৰিৰ পৰা তেজ ওলোৱা, দাঁতৰ শিৰশিৰণি, আলু ক্ষয় যোৱা, মুখৰ দুৰ্গন্ধ ওলোৱা আদি সমস্যাই দেখা দিয়ে। ততালিকে ইয়াৰ চিকিৎসা নকৰিলে এটা সময়ত দাঁতৰ আলু পচি অকালতে দাঁত সৰাৰ সমস্যাও হ'ব পাৰে। পায়েরিয়া বা দাঁতৰ অন্যান্য সমস্যাত ডালিমৰ কলিৰ শুকান গুৰিৰে দিনত তিনিবাৰমান দাঁত মাজিব লাগে। দাঁতৰ যিকোনো সমস্যাত নিমখ আৰু সৰিয়হৰ তেলক প্ৰাচীন যুগৰে পৰা ব্যৱহাৰ কৰি অহা হৈছে। গতিকে নিমখ তেলৰ মিশ্ৰণেৰে আঙুলিৰে দাঁত মাজিলেও সুফল পোৱা যায়। তুলসী পাতৰ লগত বাদাম পিচি তাৰ লগত ফিটকিৰি, লং, কৰ্পূৰ আৰু জালুক মিশ্ৰণ কৰি ৰাতি শোৱাৰ আগত দাঁতৰ আলুত ঘঁহিলে পায়েৰিয়া ৰোগ ভাল হয়। এণ্টিবেক্টেৰিয়েলযুক্ত মধুৰিয়ামৰ পাতৰ ৰসে পায়েৰিয়া, দাঁতৰ বিষ আদি সমস্যা নিৰাময় কৰে। নিমৰ তেল দাঁতৰ আলুত আঙুলিৰে লগাই কিছু সময়ৰ পাছত ধুই দিলে পায়েৰিয়াৰ পৰা আৰোগ্য লাভ কৰিব পাৰি। তুলসী পাতৰ ৰস নাইবা নাৰিকল তেল মাউথৱাশ হিচাপে ব্যৱহাৰ কৰিলে পায়েৰিয়া ৰোগৰ পৰা মুক্তি লাভ কৰিব পৰা যায়। সেয়েহে দাঁতৰ যিকোনো সমস্যাক সাধাৰণভাৱে নলৈ ততালিকে ইয়াৰ চিকিৎসা গ্ৰহণ কৰা উচিত। গুৱাহাটীৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ।